এন আই এছ এম চাৰ্টিফিকেশ্যন কি হয় আপোনালোক হ'বলাক শুনিছে এন আই এছ এম নেশ্যনেল ইনষ্টিটিউট অফ চিকিউৰিটিজ মাৰ্কেট তেওঁলোকে কিছুমান চাৰ্টিফিকেশ্যন প্ৰগ্ৰাম পাতে চ' এই চাৰ্টিফিকেশ্যন প্ৰগ্ৰাম কাৰণে আপুনি যদি শ্বেয়াৰ মাৰ্কেটত আছে বা শ্বেয়াৰ মাৰ্কেটৰ প্ৰডাক্ট ডীল কৰি আছে চ' আপুনি কিন্তু এন আই এছ এম চাৰ্টিফিকেচন ল'ব লাগিব আৰু কোনবিলাক মানুহে ল'ব লাগে বা আপুনি ধৰি লওক চাকৰি কৰি আছে এক্সট্ৰা ইনকাম বিচাৰিছে বা আপুনি পঢ়া শুনা শেষ কৰি পেলাই এতিয়া চাকৰি বিচাৰি আছে এন আই এছ এম চাৰ্টিফিকেশ্যন কৰিলে কিবা কেৰিয়াৰ প্ৰচপেক্ট পাবনি এইবিলাক কথা আজি আমি ডিটেইলছভাৱে আলোচনা কৰিম কেৰিয়াৰ প্ৰচপেক্ট কেনেকুৱা চাকৰি পালে কেনেকুৱা ধৰণৰ চাকৰি পাব শ্বেয়াৰ মাৰ্কেটত যদি আপুনি থাকে মাৰ্কেট ৰিলেটেড চাকৰি কৰিব বিচাৰিছে তেতিয়াহ'লে এন আই এছ এম এ আপোনাক হেল্প কৰিব পাৰে নেকি ইতিবৃত্তান্ত কথাবিলাক আজি সবিশেষ আলোচনা কৰে ইণ্টাৰেষ্টিং হ'ব নতুন কথা ডেফিনেটলি শিকিব গতিকে লাষ্টলৈকে ভিডিঅ'টো চাব ফ্ৰেণ্ডছ মোৰ নাম ডক্টৰ ৰাজীৱ এল বি ৰয় ফাৰ্ষ্ট টাইম যদি আমাৰ চেনেলটো ভিজিট কৰিছে আপডেট এছমিছ বাই ৰাজীৱ এল বি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই বেল আইকন দবাই দিব আমি ইয়াতে শ্বেয়াৰ মাৰ্কেট ট্ৰেডিং ইনভেষ্টমেণ্ট মিউচুৱেল ফাণ্ডৰ ওপৰতে ভিডিঅ' বনাম যদি শিকিব বিচাৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব চ' বোলক তেতিয়াহ'লে এন আই এছ এম কি হয় ইয়াৰ ওপৰতে আজি অলপ আলোচনা কৰোঁ একচুৱেলি আজি যে মই ভিডিঅ'টো বনাই আছোঁ বনোৱাৰ মেইন কাৰণ হ'ল কি কেইদিনমান আগতে মই এটা এক্সাম ক্লিয়াৰ কৰিলোঁ এন আই এছ এমত ৰিচাৰ্চ এনালিষ্ট চাৰ্টিফিকেশ্যন এক্সাম আমি যে শ্বেয়াৰ মাৰ্কেটত ডীল কৰি আছোঁ মাৰ্কেটত আমি এডভাইচ দিওঁ বা কেতিয়াবা ট্ৰেডিং এডভাইজো দিওঁ ইনভেষ্টমেণ্ট এডভাইচ দিওঁ চ' চি বি এ কিছুমান মেণ্ডেটৰী ৰেগুলেশ্যনছ উলিয়াইছে মাৰ্কেটত যদি আপুনি এনেকুৱা ধৰণৰ কিছুমান কাম কৰি আছে তেতিয়াহ'লে তেওঁলোকৰ চাৰ্টিফিকেশ্যন ল'ব লাগিব চ' গতিকে মই এই চাৰ্টিফিকেশ্যনটো ল'লোঁ চ' এইটো মই ছ'চিয়েল মিডিয়াত পষ্ট এটা দিছিলোঁ তাত বহুত ধৰণৰ মানুহে বহুত ধৰণৰ কমেণ্ট কৰিছে যে এইটো কিয় দিব লাগে কোনবিলাক মানুহে দিব পাৰে বা এইটো এক্সাম দিলে আমি কিবা বেনিফিট পাম নে ইটি বৃত্তান্ত কথাবিলাক চ' মই হ'লোঁ এটা ভিডিঅ' বনাই দিয়া যাওঁ চ' যিয়ে নহওক এন আই এছ এমটো গমেই পালে নেশ্যনেল ইনষ্টিটিউট অফ চিকিউৰিটিজ মাৰ্কেট চ' এন আই এছ এমৰ এটা কেম্পাছেই আছে এইটো হ'ল মুম্বাইত আছে মুমাই একজেক্টলি মুম্বাই নয় মুম্বাই ওরতে আর এনআইএসএম টু হল এটা সেভির ইনিশিয়েটিভ সিকিউরিটি এক্সেঞ্জ বোর্ড অব ইন্ডিয়ার ইনিশিয়টিভ ঠিক আছে ইয়াতে ইস্তে চাও এনআইএসএম ক্যাপাশিটি বিল্ডিং ইনিশিয়েটিভ অব সে বি সো সে বি নোটিস করেছে যে যি টি মানুষ শেয়ার মার্কেটত জ্ঞান দিব ধরেছে যি টি প্রডাক্ট বিক্রি করে আছে রাইজক বিপথে চালিত করেছে সো সেই কারণে সে বিএ একটা ইনিশিয়েটিভ ল যে আপুনি যদি শ্বেয়াৰ মাৰ্কেট বা কেপিটেল মাৰ্কেট ৰিলেটেড প্ৰডাক্ট ডিল কৰি আছে তেতিয়াহ'লে আপুনি কিছুমান চাৰ্টিফিকেশ্যন ল'ব লাগিব মেণ্ডেটৰী কিছুমান তেওঁলোকে চাৰ্টিফিকেশ্যন প্ৰগ্ৰেম পাতিছে ঠিক আছে চ' তেওঁলোকৰটো এনেই বহুত ধৰণৰ চাৰ্টিফিকেশ্যন আছে ইয়াত চালে গম পাব এন আই চি চি চাৰ্টিফিকেশ্যন এক্সামিনেশ্যন প্ৰায় আপুনি টুৱেণ্টি নাইন ধৰণৰ চাৰ্টিফিকেশ্যন প্ৰগ্ৰেম পাব কিন্তু এইবিলাক চব মানুহৰ কাৰণে চব চাৰ্টিফিকেশ্যন প্ৰয়োজন নাই যদি আপুনি কোনোবা এটা পাৰ্টিকুলাৰ ফিল্ডত যাব বিচাৰে আপুনি নিজে চাব সেইটো ফিল্ডত গ'লে কোনটো চাৰ্টিফিকেশ্যনৰ প্ৰয়োজন হ'ব যেনেকৈ ইয়াতে চাওক প্ৰথম এটা চাৰ্টিফিকেশ্যন উলিয়াইছে তেওঁলোকে সেইটো হ'ল ইনভেষ্টাৰ চাৰ্টিফিকেশ্যন এক্সামিনেশ্যন আপুনি যদি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিব বিচাৰিছে একেবাৰে নতুন তেতিয়াহ'লে এইটো এক্সাম আপুনি দিবও পাৰে ক'ৰ্চ মেটেৰিয়েল তেওঁলোকে প্ৰভাইড কৰিব অভিয়াচলি চফ্ট কপি প্ৰভাইড কৰিব আপুনি প্ৰিণ্ট আউট উলিয়াব পাৰে বা কম্পিউটাৰ বা মোবাইলত পঢ়ি পেলাই এইটো এক্সাম দিব পাৰে আৰু এইটো কমপ্লিটলি ফ্ৰী হয় ফ্ৰী অফ কষ্ট আপুনি এক্সামটো দিব পাৰিব কিন্তু ইয়াতে আপুনি বহুত ধৰণৰ কথা শিকিব পাছ পাৰ্চেণ্টেজ ফিফটি ফিফটি পাৰ্চেণ্টেজ পাছ মাৰ্ক লাগিব চ' ফিফটি পাৰ্চেণ্ট পাব লাগিব যদি পাছ কৰা চাৰ্টিফিকেশ্যন এটা পাব আৰু ইয়াৰ বাহিৰে ইয়াৰ একো কাম নাই কিন্তু হাঁ আপুনি অলপ শিকিব মাৰ্কেট কি হয় কেনেকৈ কাম কৰে তাৰোপৰি চাওক এইবিলাক চাওক এন এছ এম চিৰিজ ওৱান কাৰেঞ্চি ডেৰিভেটিভ চাৰ্টিফিকেশ্যন এক্সাম আপুনি যদি কাৰেঞ্চি ডেৰিভেটিভ যেনেকৈ ফৰেক্স ট্ৰেডিং বুলি কয় ফৰেক্স ট্ৰেডিঙৰ লগত জড়িত হৈ আছে এইবিলাক মানে চব মানুহে কৰিব নালাগে যদি আপুনি ব্ৰকিং ইণ্ডাষ্ট্ৰি যেনেকৈ এঞ্জেল ওৱান আছে জিৰোটা আছে গ্ৰ' আছে সেইবিলাক কোম্পেনীত আপুনি চাকৰি পাব বিচাৰিছে বা আপুনি তেওঁলোকৰ কোম্পেনীৰ হৈ পেলাই আপুনি কল প্ৰভাইড কৰিব যে আমুক কাৰেঞ্চি এফেয়াৰটো কিনক বা বিক্ৰী কৰক এনেকুৱা ধৰণৰ এডভাইজাৰী চাৰ্ভিচ দিব বিচাৰিছে তেতিয়াহ'লে আপুনি এইটো চাৰ্টিফিকেশ্যন প্ৰগ্ৰেম কৰিব লাগিব ঠিক আছে ঠিক তেনেদৰে তেনেদৰে এইটো চাওক দুই নম্বৰটো চিৰিজ টু এ ৰেজিষ্টাৰ এণ্ড ট্ৰাঞ্চফাৰ এজেণ্ট আৰ টি এ কেম্পছ বা কাৰ্বি নাম শুনিছে ন কে ফিনটেকৰ নাম শুনিছে চ' সেইবিলাক কোম্পেনীত যদি চাকৰি পাব বিচাৰিছে তেতিয়াহ'লে আপুনি এনেকুৱা ধৰণৰ চাৰ্টিফিকেশ্যন ল'ব লাগিব একচুৱেলি চব ধৰণৰ প'ষ্টৰ কাৰণে প্ৰয়োজন নহয় পাৰ্টিকুলাৰ কিছুমান পষ্টৰ কাৰণে কিন্তু এন আই এছ এম চাৰ্টিফিকেশ্যন লাগে ঠিক আছে ইয়াতে চাওক কৰ্চ ফি দিয়া আছে ডেৰ হাজাৰ টকা কিমান কুৱেশ্যন থাকিব কিমান ট'টেল মাৰ্কচ থাকিব পাছ পাৰ্চেণ্টেজ কিমান লাগিব ইত্যাদি কথাবিলাক আৰু ইয়াতে ভেলিডিটিও দিয়া আছে তিনি বছৰ একচুৱেলি ম'ষ্ট অফ দ্য ক'ৰ্চৰ ভেলিডিটি তিনিবছৰ মানে থাকে ঠিক আছে চ' ঠিক তেনেদৰে আপুনি ধৰি লওক এজন চাকৰি কৰা মানুহ বা ব্যৱসায় কৰা মানুহ আপুনি ভাবিছে মই অলপমান এক্সট্ৰা ইনকাম কৰোঁ চ' এক্সট্ৰা ইনকাম যদি কৰিব বিচাৰিছে তেতিয়াহ'লে মোৰ মতে এটা বেষ্ট কৰ্চ আছে ইয়াত সেইটো হ'ল কি সেইটো হ'ল এইটো চিৰিজ ফাইভ এ মিউচুৱেল ফাণ্ড ডিষ্ট্ৰিবিউচন চাৰ্টিফিকেচন এক্সামিনেশ্যন একচুৱেলি এইটো এক্সাম মই টু থাউজেণ্ড ছেভেনটিন এইটিনত ক্লিয়াৰ কৰিছোঁ তেতিয়াৰ পৰা মই এতিয়া মিউচুৱেল ফাণ্ড ডিষ্ট্ৰিবিউটৰো হয় মই অলৰেডি তিনিবাৰমান লাইচেঞ্চ ৰিনিউ কৰিলোঁ চ' মিউচুৱেল ফাণ্ড ডিষ্ট্ৰিবিউট কৰিবলৈ হ'লে আপুনি এইটো এক্সাম কিন্তু ক্লিয়াৰ কৰিব লাগিব ঠিক আছে আৰু ইয়াৰ ভেলিডিটি তিনিবছৰ হয় তিনিবছৰ পিছত আপুনি এগেইন এক্সাম দিব পাৰে বা চি পি ই বুলি কয় কণ্টিনিউছ প্ৰফেচনেল এডুকেশ্যন ঠিক আছে তাৰমানে আপুনি পৰীক্ষা দিব নালাগে দিনটো তেওঁলোকৰ লেকচাৰ শুনিব লাগিব তাৰমানে কি একচুৱেলি চিকিউৰিটিজ মাৰ্কেটটো হ'ল বহুত ডাইনামিক সদায় কিবা নহয় কিবা নতুন প্ৰডাক্ট আহে নতুন ৰেগুলেশ্যন আহে চ' সেইবিলাকৰ লগত যদি আপুনি আপডেট হৈ থাকিব বিচাৰে তেতিয়াহ'লে আপুনি চি পি ইটো এটেণ্ড কৰিব লাগিব ঠিক আছে আৰু এইটো থাকিব বিচাৰে নহয় এইটো মেণ্ডাটৰিয়ে হয় তিনি বছৰ মূৰে মূৰে আপুনি হয় এক্সাম দিব লাগিব নহ'লে চি পি ই চ' দিনযোৰা কাৰ্যক্ৰম হয় মানে দিনযোৰা লেকচাৰ দিব এক্সপাৰ্ট আহিব এক্সপাৰ্ট আহি পেলাই লেকচাৰ দিব আৰু লেকচাৰৰ শেষত মানে চেচন শেষ হোৱাৰ পিছত লাষ্টত এটা তেওঁলোকে এক্সাম পাতিব ঠিক আছে চ' এইটো চি পি ই বুলি কয় চ' চাকৰিয়াল মানুহ বা যদি এক্সট্ৰা ইনকাম কোনোবা কৰিব বিচাৰিছে এইটো কিন্তু বেষ্ট কৰ্চ হয় ঠিক আছে ইয়াতো আপুনি ডেৰ হাজাৰ টকা দি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব পাঁচ পাৰ্চেণ্টেজ ফিফটি পাৰ্চেণ্ট মাৰ্কছ পাব লাগিব যেতিয়া চাৰ্টিফিকেশ্যন পাব তাৰপিছত আপুনি এম পি এম পি এছ'চিয়েচন অফ মিউচুৱেল ফাণ্ডছ ইন ইণ্ডিয়া এম পিৰ ওচৰত গৈ পেলাই এম পিৰ ৰেজিষ্ট্ৰেশ্যন ল'ব লাগিব ঠিক আছে এ আৰ এ নাম্বাৰ পাব এইটো নাম্বাৰ পোৱাৰ পিছত আপুনি এ এম চি এচেট মেনেজমেণ্ট কোম্পেনীবিলাকত গৈ পেলাই নিজকে এম পেনেল কৰিব লাগিব তাৰপিছত আপুনি সেইবিলাক কোম্পানী যেনেকৈ নিউপন ইণ্ডিয়া আছে আদিত্য বিদ্যা আছে সেইবিলাক কোম্পেনীত আপুনি মিউচুৱেল ফাণ্ড বিক্ৰী কৰিব পাৰিব আৰু যেতিয়া বিক্ৰী কৰিব চ' আপুনি এটা ধুনীয়া কমিশ্যন পাব ঠিক আছে চ' ইনিচিয়েলি কমিশ্যনটো বহুত কম হয় কিন্তু যেতিয়া আপোনাৰ এম এচেট আণ্ডাৰ মেনেজমেণ্ট বেছি হ'ব কমিশ্যনটো লাহে লাহে বাঢ়ি থাকে ঠিক আছে কমিশ্যন মানে এমাউণ্টটো বাঢ়ি থাকিব আৰু কমিশ্যন পাৰ্চেণ্টেজটো ছেইম থাকে কিন্তু এনে ইনভেষ্টৰ পইণ্ট অফ ভিউৰ পৰা চালে কমিশ্যনটো বহুত কম ধৰি লওক পইণ্ট ছিক্স ছেভেন পাৰ্চেণ্টমান হ'ব আৰু পইণ্টত দেই আপুনি এইটো আকৌ এল আই চি এজেণ্টৰ লগত কম্পেয়াৰ নকৰিব কাৰণ এল আই চি এজেণ্টৰ কমিশ্যন বহুত বেছি ফিফটিন টুৱেণ্টি থাৰ্টি পাৰ্চেণ্টলৈকে ঠিক আছে চ' যিয়ে নহওক যদি আপুনি ফুল টাইমো জব কৰিব বিচাৰে বা ফুল টাইম ব্যৱসায় কৰিব বিচাৰিছে এইটো কিন্তু এটা ভাল স্ক'প হয় আৰু ইয়াৰ ওপৰত মই এটা ক'ৰ্ছে ডিজাইন কৰি আছোঁ মিউচুৱেল ফাণ্ড ডিষ্ট্ৰিবিউটৰ আপুনি কেনেকৈ পাছ কৰিব এক্সাম পেটাৰ্ণ কেনেকুৱা হ'ব বা আপুনি প্ৰিপেৰেশ্যন কেনেকৈ ল'ব পূৰা কোৰ্চ মেটেৰিয়েল মই প্ৰিপেয়াৰ কৰিম প্ৰিপেয়াৰ কৰি পেলাই কোৰ্চ এটা ডিজাইন কৰি আছোঁ চ' ইয়াৰ আপডেট আপোনালোকে মোৰ টেলিগ্ৰাম চেনেল বা আমাৰ ইউটিউব চেনেলত গম পাই যাব ঠিক আছে চ' ইয়াৰোপৰিনালিষ্টৰ কথা যে ক'লোঁ মই ৰিচাৰ্ছ এনালিষ্ট আপুনি দিবও পাৰে এক্সামটো কিন্তু তাৰ কাৰণে আপুনি ফাইনেন্স বেকগ্ৰাউণ্ডৰ হ'ব লাগিব বা আপোনাৰ ফাৰ্ষ্ট বছৰ ফাইনেন্স ইণ্ডাষ্ট্ৰিত এক্সপেৰিয়েঞ্চ থাকিব লাগিব ঠিক আছে পষ্ট গ্ৰেজুৱেট প্ৰগ্ৰেম ইন ফাইনেন্স অ'ৰ মানে যদি গ্ৰেজুৱেট হয় তেতিয়াহ'লে আপোনাৰ পাঁচ বছৰমান ফাইনেন্স ইণ্ডাষ্ট্ৰিত এক্সপেৰিয়েঞ্চ লাগিব চ' তাৰ উপৰি আৰু বহুত আছে যেনেকুৱা এইবিলাক ভেলুৱেশ্যন আছে কম্পেনী ভেলুৱেশ্যন কেনেকৈ কৰিব লাগে চ' এইবিলাক অলপমান এডভান্স ক'ৰ্ছে হয় চ' যিয়ে নহওক ইয়াতে আপুনি চাকৰিয়াল মানুহেই হওক বা আপুনি এজন ব্যৱসায়ে হওক বা ষ্টুডেণ্ট জাষ্ট কলেজৰ পৰা ওলাইছে কেৰিয়াৰ কি চুজ কৰিব সেইটো ভাবি পোৱা নাই তেতিয়াহ'লে এন আই এছ এম এবাৰ আপুনি টেষ্ট কৰি চাব পাৰে ইয়াৰ ৰিলেটেড বহুত ধৰণৰ চাকৰিয়ে ওলায় আৰু চাকৰিৰ চেলেৰি কি কম ইনিচিয়েলি আপুনি বহুত কম পাব পাৰে ধৰি লওক টুৱেণ্টি থাৰ্টি থাউজেণ্ড মানৰ চেলেৰি কিন্তু এটা সময়ত গৈ পেলাই সেইটো বহুত বেছি হৈ যায় ঠিক আছে চ' যদি এইটো ফিল্ডত মানে চিকিউৰিটি মাৰ্কেটত কেৰিয়াৰ বনাব বিচাৰিছে তেতিয়াহ'লে এন আই এছ এম ইজ দ্য বেষ্ট অপশ্যন টু অফ ফৰ চ' গতিকে মই আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো অলপমান ইণ্টাৰেষ্টিং পাইছে নতুন কথা শিকিছে যদি ভাল পাইছে প্লিজ কমেণ্ট কৰি পেলাই জনাব ভাল গুড বা অচম বা ফেণ্টাষ্টিক বুলি কিবা লিখিব পাৰে বেয়া পালে বেয়া লিখ বুলিও লিখিব পাৰে একো নাই চ' আজিলৈ ইয়াতে এৰিছোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জয়া আহোম